নিবনুয়া সৃষ্টিৰে অভিলেখ মোদী চৰকাৰৰ। ভাল দিন নাহিল, বৃদ্ধি পালে নিবনুয়া সমস্যা। বছৰি 2 কোটিকৈ নিবনুয়া সংস্থাপনৰ প্ৰতিশ্ৰুতি অহাৰ। বিগত 5টা বছৰত কৰ্মসংস্থাপনহীন হ'ল 1,27,00,000 যুৱক যুৱতী। বৃহস্পতিবাৰে এক সংবাদমেলযোগে এনেদৰে কেন্দ্ৰৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিল কৃষক মুক্তিৰ নেতা অখিল গগৈ। আহে তেতিয়াহ'লে প্ৰত্যেক বছৰে 2 কোটিকৈ, বছৰটোত 5টা বছৰত সৰ্বমুঠ 10 কোটি নিবনুৱাক সংস্থাপিত কৰা হ'ব বুলি নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচনী সভাবিলাকত ঘোষণা কৰিছিলে। যোৱা 40 বছৰৰ ভিতৰত সৰ্বাধিক সংখ্যক নিবনুৱা সৃষ্টি হৈছে মোদী চৰকাৰৰ দিনত। নেশ্যনেল চেম্পল ছাৰ্ভে অৰ্গেনাইজেশ্যনৰ সমীক্ষাত ভয়ংকৰ তথ্য। 2017-18 বৰ্ষত কৰ্মসংস্থাপনহীনৰ হাৰ 6.1% বৃদ্ধি। 5 বছৰত 6.1% হ্ৰাস পালে কাম কৰা মানুহৰ হাৰ। উল্লেখযোগ্য যে 1970ৰ দশকৰ পৰা প্ৰতি 5 বছৰৰ মূৰে মূৰে দেশৰ সৰ্ববৃহৎ ঘৰে ঘৰে কৰা সমীক্ষা প্ৰকাশ কৰি আহিছে এনএছ নামৰ সংস্থাটোৱে। 2017-18 বৰ্ষত নিবনুৱাৰ সংখ্যা হ্ৰাস পালে ভয়ংকৰ হাৰত। থকা ছাৰ্ভেৰ ভিতৰত যোৱা 40টা বছৰৰ ভিতৰত আটাইতকৈ নিবনুৱাৰ সংখ্যা বৃদ্ধি পাইছে মোদী চৰকাৰৰ কাৰ্যকালত 2017 আৰু 2018 বৰ্ষৰ সমীক্ষা। 5 বছৰৰ মূৰে মূৰে এই যে সমীক্ষা কৰিছে, তাৰ পাছত আপোনালোকে দেখিবলৈ পাব যে মোদী চৰকাৰৰ 5 বছৰৰ কাৰ্যকালত 2017-18 বৰ্ষত যেতিয়া ছাৰ্ভে কৰিছে তেতিয়া দেখা গৈছে, এই সেউজীয়াটো আপোনালোকে চাওক যে আটাইতকৈ ডাঙৰ সেউজীয়াৰ স্তম্ভটো ইয়াত ফটফটীয়া হৈ পৰিছে। সংবাদমেলখনত অখিল গগৈৰ অভিযোগ, নিবনুৱা সমস্যাৰ এই ভয়ংকৰ তথ্য উন্মোচিত হোৱাৰ ভয়তেই এই সমীক্ষা প্ৰকাশ কৰিবলৈ দিয়া নাছিল কেন্দ্ৰৰ মোদী চৰকাৰে। আৰু এই সমীক্ষা প্ৰকাশৰ অনুমতি নিদিয়া বাবেই ৰাষ্ট্ৰীয় পৰিসংখ্যা আয়োগৰ মুৰব্বী পি চি মহাননে চৰকাৰী বিভাগটোৰ পৰা পদত্যাগ কৰিছিল। ভাৰত চৰকাৰে 2014 চনৰ পৰা 2017 চনলৈকে কেন্দ্ৰীয় চৰকাৰৰ চাকৰিৰ 75,000 চাকৰি হয় বিলুপ কৰি দিছে বা পদ নাইকিয়া কৰি পেলায়। স্নাতক পৰ্যায়ৰ নিবনুৱা বৃদ্ধি হ'ল 13.8%লৈ। স্নাতকোত্তৰ পৰ্যায়ৰ নিবনুৱাৰ সংখ্যা বৃদ্ধি হ'ল 12.6%লৈ। 2014ৰ পৰা 2017 চনলৈ 75,000 চাকৰিৰ পদ বিলুপ্ত কৰা হ'ল। ৰাজহুৱা খণ্ডৰ উদ্যোগ প্ৰতিষ্ঠানত হ্ৰাস পালে 1,68,000 পদ। ৰাজহুৱা খণ্ডৰ বেংকৰ পৰা বিলুপ্ত কৰা হ'ল 35,000 পদ। আনহাতে সংসদত দিয়া তথ্য অনুসৰি ভাৰত চৰকাৰৰ এই পৰ্যন্ত খালী হৈ আছে 80,00,000 চৰকাৰী চাকৰিৰ পদ। কেন্দ্ৰৰ মোদী চৰকাৰক মিছলীয়া আখ্যা দি 2019 বৰ্ষৰ লোকসভা নিৰ্বাচনত প্ৰতিজন সচেতন যুৱক যুৱতী নাগৰিকক বিজেপিৰ বিৰুদ্ধে অৱস্থান গ্ৰহণ কৰিবলৈ আহ্বান জনালে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। তাৰ সমান্তৰালকৈ লোকসভা নিৰ্বাচনত আচুৰ ভূমিকা স্পষ্ট কৰিবলৈও আহ্বান জনালে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈয়ে। কেমেৰা পাৰ্চন প্ৰদীপ বৰ্মনৰ সৈতে মনীষা কলিতা, DY365।